हेलो फ्रेंड्स स्वागतम जानाइसु आपनालोके चाइ आछे मोर यूट्यूब चैनल टीडी एडवाइस मेथ्सर किछुमान अति प्रयोजनीय क्वेश्चन पुनर आपनालोकर बारे লৈ আহিছো। एने धৰণৰ क्वेश्चन आगन्तुक परीक्षार बारे अति प्रयोजनीय हबो। सो देरि नकरि মই मोर भिडिअ'टले আগবাঢ়িছো। प्रथम क्वेश्चन एटा श्रेणीर 60 जन छात्र छात्रीर 20 जनी छात्री लोरार शतांश किमान हबो उलियाब लागे। प्रयोजनीय क्वेश्चन अति सहज क्वेश्चन केनेকৈ उलियाब। श्रेणीटुत टोटल छात्र छात्री किमान आसे 60 जन आसे। 60 जনৰ ভিতৰত 20 জনী ছাত্ৰী হলে লৰা কিমান হ'ব? লৰা 40 জন হ'ব। গটিকে কেনেকৈ কৰিব? টোটাল ছাত্ৰ ছাত্ৰী আছে 60 জন, লৰা কিমান আছে? 40 জন আছে। ইনটু যেটো শতকৰা উলিয়াব কৈছে 100 কৰি দিম। 0 0 কটা যাব। 2 এ কৰিলো 2 3 গুণে 6, 2 5 গুণ 10 ইকুৱেল টু কিমান পাম? 5 4 गुण 20 200 डिवाइडेड बाय 3 एटू समाधान करिले आमी किमान पाम 66.66 अर्थात याक आमी 66.65 ए धरणे लिखिबो पारो। गटिके राइट आन्सर कोनटू होबो? ऑप्शन बी टू होबो राइट आन्सर। नेक्स्ट क्वेश्चन, क्वेश्चन नंग 2 वस्तु एटा 368 टकात बिक्री करोते 8% नुकसान होय। वस्तुटू 10% লাভ কৰিবলৈ হলে বিক্ৰী দাম কিমান হ'ব উলিয়াব লাগে। অতি সহজ কোৱেশ্চন, প্ৰয়োজনীয় কোৱেশ্চন কেনেকৈ কৰিব চাব। যদি বস্তুটো 368 টকাত বিক্ৰী কৰা হয় তেতিয়া হলে কিমান লোকসান হয়? 8% লোকসান হয়। 8% লোকসান মানে 108 লোকসান মানে কিমান? 92। 92 ইকুৱেল টু কিমান? 368। এটো ইয়াত দিয়া আছে, ঠিক আছে। গটিকে 1 ইকুৱেল টু কিমান হ'ব? 368 डिवाइडेड बाय 92 और 10% लाभ কৰিবলৈ হলে 110% लाभ माने किमान 110 अर्थात 110 হ'ব। 110 इज इक्वल टू किमान হ'ব? 368 डिवाइडेड बाय 92 इनटू 110। এতিয়া আমি কটাকটি কৰিম, অতি সহজে কৰিম। 2 এ কৰিলো 2 4 গুণে 8, 2 6 গুণে 12, 2 এ কৰিলো 2 5 গুণে 10, 2 5 গুণে 10, ঠিক আছে। নেক্সট আকো আমি 2 এ কৰিলো 2 2 গুণ 4, 2 3 গুণে 6, এটু কৰিম 2 এ কৰিম 2 1 গুণে 2, 2 8 গুণে 16, 2 4 গুণে 8। এটা 23 এ 184 ক কিমান বার যাব? 8 বার যাব। গটিকে আমি কিমান পালো? 8 ইনটু এই 55 টু 55 ইজ ইকুয়াল টু কিমান হ'ব? 5 7 40 এর শূন্য কলিব 4, 5 7 40 এ 4 এ 44 44 440 হব राइट आन्सर। অপশন কোনটো শুদ্ধ হব? অপশন সি টু হব राइट आन्सर। আশা কৰো কোৱেশ্চনটো আপোনালোকে ধুনিয়াকৈ বুজি পাইছে। নেক্সট কোৱেশ্চন, কোৱেশ্চন নং 3 বিক্ৰী দাম 180 টকা আৰু লোকসানৰ হাৰ 10% হলে কিনা দাম কিমান উলিয়াব লাগে। অতি সহজ কোৱেশ্চন। লোকসানৰ হাৰ 10% মানে কিমান? 110 লোকসান হলে কিমান হয়? 100 ত 10 লোকসান হলে 90 হব। 90 इज इक्वल टू किमान হয়? 180। যদি 180 টাকাত বস্তুটো বিকা হয় তেতিয়া হলে 10% লোকসান হয়। গটিকে 90 इज इक्वल टू আমি কিমান পাতিলো? 180 পাতিলো। এইখিলেটো আপোনালোকে বুজি পাইছে। এটা কিনা দাম উলিয়াব লাগে। 1 इज इक्वल टू কিমান হ'ব? 180 ডিভাইডেড বাই 90 আৰু কিনা দামক সদায় আমি কি বুলি লওঁ? 100% হিচাপে লওঁ। গটিকে 100 इज इक्वल टू কিমান? 180 डिवाइडेड बाय 90 इनटू 100। ইয়াত আপোনালোকে চাব ইয়াত পার্সেন্টেজটো আমি লিখা নাই, হেতু কাৰণে কনফিউজন হ'ব নালাগে, ঠিক আছে। মই লিখি দিছো। এতিয়া আমি কেনেকৈ কৰিম? 90 এ 180 কিমান বাৰ যাব? 90 এ 180 দুবাৰ যাব। গটিকে 2 ইনটু 100 কিমান হ'ব? 200। 200 হ'ব ৰাইট আনসাৰ। অপশন এ টু হ'ব ৰাইট আনসাৰ। আশা কৰো এই কোৱেশ্চনটো আপোনালোকে ধুনিয়াকৈ বুজি পাইছে। नेक्स्ट क्वेश्चन, क्वेश्चन नंग 4 अति प्रयोजनीय क्वेश्चन। रोहने इंग्राजीत 60 नम्बरर भितरत शतकरा 25 नम्बर पाले हि किमान नम्बर पाले उलियाब लागे। अति सहज क्वेश्चन, प्रयोजनीय क्वेश्चन। इयाते कि কৈছে इंग्राजीत टोटल नम्बर किमान आसे? 60 नम्बर आसे। ए 60 नम्बरर भितरत रोहने किमान पाले? 25% पाले। मन राखिबो 25% पाले। इयात नम्बरत दिया नाय, পার্সেন্টত দিয়া আছে। গটিকে কিমান নম্বৰ পালে সেইটো উলিয়াব লাগে। অতি সহজ কোৱেশ্চন। এই 60 নম্বৰ অৰ্থাৎ টোটাল কিমান নম্বৰ আছে? 60 নম্বৰ আছে। গটিকে आमी की करिम ए 60 नम्बरटुक आमी किमान बुली भाबिम आमी 100% बुली भाबिब पारो 100% इज इक्वल टू किमान 60 नम्बर ठीक आछे 100% इज इक्वल टू 60 नम्बर गटिके 1% इज इक्वल टू किमान हबो 60/100 आरो 25% उलियाब लागे 25% र मानटु किमान उलियाब लागे 60/100 into 25 25/100 ক কেবাৰ যাব 4 বাৰ যাব 4 এ কৰিলো 4 15 60 গটিকে রাইট আনসার কোনটো হ'ব অপশন ডি টু হ'ব রাইট আনসার হি কিমান নম্বৰ পালে 15 নম্বৰ পালে অৰ্থাৎ 60 ৰ ভিতৰত যদি 25% পায় তেতিয়া হলে কিমান পোৱা হয় 15 নম্বৰ পোৱা হয় আশা কৰো এই কোৱেশ্চনটো আপোনালোকে ধুনিয়াকৈ বুজি পাইছে নেক্সট কোৱেশ্চন কোৱেশ্চন নং 5 एटा श्रेणीत एदिन लोरा 15% अनुपस्थित आसिल अर्थात 15% लोरा अहा नासिल आरु 34 जन उपस्थित आसिल किमान जन आहिसिल स्कुलলৈ 34 जन आहिसिल श्रेणीतुत मुठ लोरार संख्या किमान उलियाब लागे यात मुठ शब्दटु दिया नाय ठीक आसे केनेকৈ কৰিব প্ৰয়োজনীয় কোৱেশ্চন এনে ধৰণৰ কোৱেশ্চন আপোনালোকে পৰীক্ষাত দেখা পাব ইয়াটা সব एटा श्रेणीत एदिन लोरा किमान अनुपस्थित आसिल अर्थात एब्सेंट आसिल 15% एब्सेंट आसिल गटिके प्रेजेंट किमान থাকিব 15% যদি অনুপস্থিত উপস্থিত কিমান জন থাকিব 100 পৰা 15 গলে 85% উপস্থিত থাকিল আৰু 85%ৰ মানটো কিমান দিয়া আছে ইয়াত 34 জন দিয়া আছে সক কেনে ধৰণে দিয়া আছে 34 জন উপস্থিত আছিল গটিকে आमी यार परा 1 इज इक्वल टू किमान होबो 34/85 ठीक आसे एतिया 15% र मानटु उलियाम 15% इज इक्वल टू किमान होबो 34/85 * 15 5 ए करिलु 5 3 गुणे 15 5 ए गुणे 5 5 7 गुण 35 17 ए करिलु 2 17 रंग 34 इज इक्वल टू आमी किमान पालु इज इक्वल टू 2 3 गुण किमान 6 15% इज इक्वल टू किमान 6 एतिया 15% अनुपस्थित आसिल ए 6 जन अनुपस्थित आसिल आरो आहिसिल किमान जन 34 जन 6 ए 34 ए किमान 40 जन टोटल छात्र आसिल लोरार संख्या किमान आसिल 40 जन आसिल आहा करू क्वेश्चनটো আপোনালোকে ধুনিয়া কৈ বুজি পাইছে ইয়াতে রাইট আনসার কোনটো হ'ব অপশন সি ইজ দা রাইট আনসার নেক্সট क्वेश्चन क्वेश्चन নং 6 এখন বাগিচাত 2000 জোপা গছ আছে তারে 12% আম গছ 18% নেমু গছ আৰু বাকিখিনি হুমঠিৰা গছ বাগিচাখনত থকা হুমঠিৰা গছৰ সংখ্যা কিমান উলিয়াব লাগে অতি সহজ কোৱেশ্চন প্ৰয়োজনীয় কোৱেশ্চন কেনেকৈ কৰিব লাগে চাব বাগিচাখনত টোটেল কিমান গছ আছে 2000 জোপা আছে গতিকে 2000 জোপা ইজ ইকুৱেল টু কিমান হ'ব 100% হ'ব 100% হ'ব ঠিক আছে ए 100% ভিতৰত আম গছ আৰু নেমু গছৰ মিলাই কিমান শতাংশ আছে আম গছ 12% নেমু গছ 18% দুইটা মিলাই দিলে কিমান হ'ব 30% হ'ব আম গছ আৰু নেমু গছ যদি আম গছ আৰু নেমু গছ 30% হয় তেন্তে হুমঠিৰা গছ কিমান শতাংশ হ'ব 100 পৰা 30 টু বিয়োগ কৰিলে 70% হ'ব হুমঠিৰা গছ ঠিক আছে 70% হ'ব হুমঠিৰা গছ এতিয়া কেনেকৈ কৰিব লাগে চাব 100% इज इक्वल टू 2000 जोपा ठीक आसे 100% इज इक्वल टू 2000 जोपा 1% इज इक्वल टू किमान होबो 2000 जोपा डिवाइडेड बाय 100 आरो 70% हुमठिरा गसर संख्या किमान 70% गटिके 70% इज इक्वल टू 2000 डिवाइडेड बाय 100 इनटू 70 ऊपरर शून्य दुटा ए शून्य दुटा कटा गल इज इक्वल टू आमी किमान पालो 2 7 गुण 14 1400 1400 जुपा कि থাকিবो হুমঠিৰা গছ থাকিবো राइट आन्सर কোনটো হ'ব অপশন ডি টু হ'ব राइट आन्सर আশা কৰো আপোনালোকে কোৱেশ্চনটো ধুনিয়াকৈ বুজি পাইছে এনে ধৰণৰ কোৱেশ্চন চাব এনে ধৰণৰ কোৱেশ্চন আহিব পাৰে আৰু এখিনি মই আপোনালোকক ক'ব বিচাৰিছো কিছুমানে মোক কোনোৱে মোক কমেন্টত জনাইছে যে এইটো এবাৰ ওপৰত হল এবাৰ তলত হল সক कोनो एटा संख्या उपरत हुआ तलत हुआ कथातो निर्भर करे क्वेश्चनटुर प्रकारर उपरत क्वेश्चनटु केने धरणेरे आहिसे आपनालोके कोनटु उपरत कोनटु तलत हेतु मनत राखिब नालागे क्वेश्चनटु बुझि पाबो प्रश्नटु बुझि पाबो तार पिसते কোনটো উপৰত হ'ব কোনটো তলত হ'ব আপোনালোকে নিজে গম পাব। ঠিক আছে, আপোনালোকে কোৱেশ্চনবোৰ বুজিবলৈ চেষ্টা কৰিব। মই পিছৰটো কোৱেশ্চনলৈ গৈছো, অৰ্থাৎ এটো শেষৰ কোৱেশ্চন, কোৱেশ্চন নং 7। এই কোৱেশ্চনটো চাব, অতি সহজ কোৱেশ্চন। যদি আপোনালোকে কৰিব না জানে তেন্তে হলে অলপ খেলিমেলি হ'ব। এজন মানুহে তেওঁ আয়ৰ 18% জীৱন বীমাত আৰু 11% ঘৰ ভাড়াত খৰচ কৰে। তেওঁ আয়ৰ কিমান শতাংশ? 18% তেওঁ জীৱন বীমাত খৰচ কৰে আৰু 11% তেওঁ ঘৰ ভাড়াত খৰচ কৰে। যদি তেওঁ জীৱন বীমাত 360 টকা দিয়ে তেন্তে ঘৰ ভাড়াত কিমান দিব লাগিব উলিয়াব লাগে। অতি সহজ কোৱেশ্চন, ইয়াতে দিয়া আছে চক। তেওঁ জীৱন বীমাত কিমান দিয়া আছে, অৰ্থাৎ মই LIC বুলি লিখিছোঁ, LIC তেওঁ কিমান দিয়ে? 36, 360 টকা দিয়ে। LICৰ শতাংশ কিমান দিয়া আছে? 18%। গতিকে 18% ইজ ইকুৱেল টু কিমান দিয়া আছে? 360 টকা। 1% ইজ ইকুৱেল টু কিমান হ'ব? 360 ডিভাইডেড বাই 18 হ'ব। ঠিক আছে, এইখিনিকে বুজি পাইছে। এতিয়া ঘৰ ভাড়াত কিমান দিয়ে উলিয়াব কৈছে, অৰ্থাৎ 11% ইজ ইকুৱেল টু কিমান সেইটো উলিয়াব কৈছে। 11% ইজ ইকুৱেল টু 360 ডিভাইডেড বাই 18 into 11। আমি কৰি কেনেকৈ কৰিম? 18 × 2 = 36, দুবাৰ গ'ল, গতিকে শূন্য হ'ব। ইজ ইকুৱেল টু 20 × 11 কিমান হ'ব? 220। 220 টকা তেওঁ ক'ত দিব? ঘৰ ভাড়াত দিব, ঘৰ ভাড়াত খৰচ কৰিব 220। ইয়াতে বিশেষ একো নাই। 18%ৰ মানটো দিয়া আছে, কিমান দিয়া আছে? 360 টকা দিয়া আছে। 1%ৰ মানটো কিমান হ'ব? 360 ডিভাইডেড বাই 18 হ'ব। আৰু কি উলিয়াব কৈছে? ঘৰ ভাড়াত কিমান খৰচ কৰে? ঘৰ ভাড়াত তেওঁ পাৰ্চেন্টেজ হিচাপে 11% খৰচ কৰে। গতিকে 11% ইজ ইকুৱেল টু কিমান হ'ব? 360 ডিভাইডেড বাই 18 × 11। এইটোকে আমি সৰল কৰিলে কিমান ওলাব? 220 ওলাব। আশা কৰোঁ আপোনালোকে ভিডিওটোৰ দ্বাৰা কিছু কথা জানিব পাৰিলে। অতি প্ৰয়োজনীয় হয় এনে ধৰণৰ কোৱেশ্চনবোৰ আহিব পাৰে, আৰু কোৱেশ্চনখিনি কৰাৰ টিক্সটো চাব। এইখিনি কোৱেশ্চন যদি আপোনালোকে সঠিকভাৱে প্ৰেক্টিছ কৰে আপোনালোকে সেকেণ্ডৰ ভিতৰত উলিয়াব পাৰিব। যদি আপোনালোকৰ মোৰ ভিডিওটো চাই ভাল লাগিল তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটিলৈ যদি কোনো নতুনকৈ আহিছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। ধন্যবাদ।